Dear students, welcome to my channel Easy English. ইয়াৰ আগৰ ভিডিঅ'টোত আমি তোমালোকৰ দ্বাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ ইণ্ডিগো নম্বৰ পাঠৰ এটা অংশ আলোচনা কৰিছিলোঁ আৰু এই ভিডিঅ'টোত আমি এই পাঠৰ পৰৱৰ্তী অংশ আলোচনা কৰিবৰ বাবে আগবাঢ়িছোঁ। গান্ধী ডিচাইডেড টু গো ফাৰ্ষ্ট টু মুজাফৰপুৰ। তেওঁ পাটনা গ'ল ৰাজকুমাৰ শুক্লাৰ লগত। পাটনাত ৰাজেন্দ্ৰ প্ৰসাদৰ ঘৰত নিশা কটোৱাৰ পিছত গান্ধীজীয়ে সিদ্ধান্ত ল'লে যে তেওঁ প্ৰথমতে ক'লৈ যাব, মুজাফৰপুৰলৈ যাব। হুইচ ৱাজ এন ৰাউট টু চম্পৰণ। এন ৰাউট মানে হৈছে বাটত পাই যোৱা, যে চম্পৰণলৈ যোৱা বাটতে মুজাফৰপুৰ আছিল। সেইকাৰণে তেওঁ সিদ্ধান্ত ল'লে যে তেওঁ প্ৰথমতে মুজাফৰপুৰত সোমাই যাব। আৰু কিয় যাব মুজাফৰপুৰলৈ? টু অবটেইন মোৰ কমপ্লিট ইনফৰমেশ্যন, যাতে তেওঁ লাভ কৰে মোৰ কমপ্লিট ইনফৰমেশ্যন, তেওঁ যাতে আৰু সবিশেষ ইনফৰমেশ্যন তথ্য যাতে লাভ কৰে, সেইবাবে তেওঁ মুজাফৰপুৰ যাবলৈ ওলাল। এবাউট কণ্ডিশ্যনছ দেন শুক্লা ৱাজ কেপেবল অফ ইম্পাৰ্টিং। এবাউট কণ্ডিশ্যনছ, যে চম্পৰণত একচুৱেলি কি হৈ আছে, তাৰ কণ্ডিশ্যনটো কি, সেই বিষয়ে তেওঁ অধিক তথ্য জানিবৰ বাবে দেন শুক্লা ৱাজ কেপেবল অফ ইম্পাৰ্টিং। শুক্লা ৱাজ কেপেবল, সামৰ্থ্য, কেপেবল মানে অফ ইম্পাৰ্টিং, যে শুক্লাই গান্ধীজীক যিখিনি কথা কৈছিল তাতকৈ বেছি তেওঁ অধিক তথ্য পাব পাৰে নেকি, সেইবাবে তেওঁ চম্পৰণলৈ যোৱাৰ পথত মুজাফৰপুৰত সোমাই যোৱাৰ সিদ্ধান্ত ল'লে। কাৰণ ৰাজকুমাৰ শুক্লা আছিলে এজন সাধাৰণ খেতিয়ক, হয়তো তেখেতে সকলোবোৰ তথ্য গান্ধীজীক দিব নোৱাৰিব পাৰে, সেইবাবে অধিক তথ্যৰ বাবে তেওঁ মুজাফৰপুৰত সোমাই যোৱাৰ সিদ্ধান্ত ল'লে। হি একৰ্ডিংলি চেণ্ট এ টেলিগ্ৰাম টু প্ৰফেচৰ জে.বি. কৃপালিনী অফ দ্য আৰ্টছ কলেজ ইন মুজাফৰপুৰ। আৰু তেওঁ লগে লগে কি কৰিলে, তেওঁ মুজাফৰপুৰ আৰ্টছ কলেজৰ প্ৰফেচৰ জে.বি. কৃপালিনীলৈ তেখেতে এখন টেলিগ্ৰাম পঠিয়াই দিলে। হুম হি হেড চিন এট টাইগৰ শান্তি নিকেতন স্কুল। আৰু জে.বি. কৃপালিনীক গান্ধীজী ক'ত লগ পাইছিলে, যে ৰবীন্দ্ৰনাথ ঠাকুৰৰ শান্তি নিকেতনত তেওঁ লগ পাইছিল, আৰু সেই সূত্ৰে তেওঁলোকৰ চিনাকি আছিল। আৰু সেইকাৰণে তেওঁ মুজাফৰপুৰলৈ যোৱাৰ আগতে তেওঁ জে.বি. কৃপালিনীলৈ তেওঁ এখন টেলিগ্ৰাম পঠিয়াই দিছিল। দ্য ট্ৰেইন এৰাইভড এট মিড নাইট 15 এপ্ৰিল 1917। আৰু 1917 চনৰ 15 এপ্ৰিলৰ মিড নাইট মানে হৈছে মাজনিশা, তেওঁলোকে ক'ত পালেগৈ, মুজাফৰপুৰ পালেগৈ। কৃপালিনী ৱাজ ৱেইটিং এট দ্য ষ্টেচন উইথ এ লাৰ্জ বডি অফ ষ্টুডেণ্টছ। আৰু তাত কি হৈছিল, কৃপালিনীয়ে তাত অপেক্ষা কৰি আছিল গান্ধীজীলৈ, এট দ্য ষ্টেচন উইথ এ লাৰ্জ বডি অফ ষ্টুডেণ্টছ। যদিও গান্ধীজী মাজনিশা গৈ মুজাফৰপুৰ পাইছিলগৈ ৰেলেৰে, কিন্তু তেতিয়া কি হৈছিল, সেই মাজনিশাও জে.বি. কৃপালিনীয়ে লগত বহুখিনি ষ্টুডেণ্ট লৈ, ছাত্ৰলৈ তেওঁ কি কৰিছিল, গান্ধীৰ বাবে ৱেইট কৰি আছিল। গান্ধী ষ্টেড দেয়াৰ ফৰ 2 days ইন দ্য হোম অফ প্ৰফেচৰ মালকানী। আৰু কি হৈছিল, গান্ধীজী তাত মুজাফৰপুৰত কেইদিন আছিল, হি ষ্টেড দেয়াৰ ফৰ 2 days। গান্ধীজী মুজাফৰপুৰত 2 দিন আছিল। আৰু ক'ত আছিল তেওঁ কিন্তু জে.বি. কৃপালিনীৰ ঘৰত থকা নাছিল, তেওঁ ক'ত আছিল, ইন দ্য হোম অফ প্ৰফেচৰ মালকানী। তেওঁ প্ৰফেচৰ মালকানী নামৰ এজন শিক্ষকৰ ঘৰত তেওঁ আছিল, এ টিচাৰ ইন এ গভৰ্ণমেণ্ট স্কুল। আৰু মালকিনী আছিল এখন চৰকাৰী বিদ্যালয়ৰ শিক্ষক। আৰু প্ৰফেচৰ মালকিনীৰ ঘৰত সেই 2 দিন তেওঁ গান্ধীজী আছিল। ইট ৱাজ এন এক্সট্ৰা অৰ্ডিনাৰী থিং ইন দ'জ ডেজ, গান্ধী কমেণ্টেড। আৰু সেই যে জে.বি. কৃপালিনীৰ ঘৰত তেওঁ যে আছিল, তাৰপিছত গান্ধীজী সেই সন্দৰ্ভত এটা মন্তব্য কৰিছিল। কি বুলি কৈছিল, যে ইট ৱাজ এন এক্সট্ৰা অৰ্ডিনাৰী মানে হৈছে অসাধাৰণ। যে গান্ধীজীয়ে পিছত কৈছিল যে এটা বৰ অসাধাৰণ ঘটনা আছিল, অস্বাভাৱিক ঘটনা আছিল, ইন দ'জ ডেজ, সেই দিনবোৰত, যিখিনি সময়ত গান্ধীজী 1917 চনত যেতিয়া গান্ধীজী মুজাফৰপুৰলৈ গৈছিল, সেইখিনি সময়ত গান্ধীজীক কৃপালিনীৰ ঘৰত আশ্ৰয় দিয়াটো এটা কি আছিল, মালকানীৰ ঘৰত আশ্ৰয় দিয়াটো এটা বৰ আচৰিত কথা আছিল বা অস্বাভাৱিক কথা আছিল। কিয় বুলি কৈছে, ফৰ এ গভৰ্ণমেণ্ট প্ৰফেচাৰ টু হাৰ্বাৰ এ মেন লাইক মি। ফৰ এ গভৰ্ণমেণ্ট প্ৰফেচাৰ, কাৰণ মালকানী আছিল এজন চৰকাৰী চাকৰিয়াল, তেখেত এজন গভৰ্ণমেণ্ট স্কুলৰ প্ৰফেচাৰ আছিল, কিন্তু তেওঁ কি কৰিছিল, টু হাৰ্বাৰ এ মেন লাইক মি। হাৰ্বাৰ মানে হৈছে গোপনে আশ্ৰয় দিয়া, যে মালকানী এজন সেইখিনি সময়ত কি আছিল, চৰকাৰী স্কুলৰ প্ৰফেচাৰ আছিল। আৰু সেই চৰকাৰী এজন চাকৰিয়াল হৈও তেওঁ গান্ধীজীৰ দৰে এজন মানুহক তেওঁৰ ঘৰত 2 দিনকৈ আশ্ৰয় দিয়াটো এটা বৰ অসাধাৰণ কথা আছিল। কিয়নো যিহেতু তেওঁ চৰকাৰী চাকৰি আছিল, আৰু গান্ধীজী কি কৰিছিল, ব্ৰিটিছ চৰকাৰৰ বিৰোধিতা কৰি আছিল, নহয় জানো। গতিকে গান্ধীজীক আশ্ৰয় দিয়া মানে কি হৈছে, তেওঁ ব্ৰিটিছ চৰকাৰৰ ৰোষত পৰাৰ সম্ভাৱনা আছিল। কিন্তু তাৰপিছতো কি হৈছিল, মালকানীয়ে গান্ধীজীক 2 দিনৰ বাবে তেওঁৰ ঘৰত থাকিবলৈ আশ্ৰয় দিছিল। ইন স্মলাৰ লোকেলিটিজ। আৰু কি হৈছিল, ইন স্মলাৰ লোকেলিটিজ, সেই সৰু সৰু ঠাইবিলাকত, লোকেলিটিজ মানে ঠাই, দ্য ইণ্ডিয়ানছ ৱেৰ এফ্ৰেইড। আৰু তাত কি আছিল, দ্য ইণ্ডিয়ানছ, ভাৰতীয় মানুহবিলাকে কি কৰিছিল, ৱেৰ এফ্ৰেইড, ভয় খাইছিল বা ভয় কৰিছিল, টু শ্ব' চিম্পেথি মানে হৈছে সহানুভূতি, মৰম। আৰু সেই সৰু সৰু ঠাইবিলাকত কি হৈছিল, ভাৰতীয় মানুহবিলাকে ভয় কৰিছিল। কিয় ভয় কৰিছিল, টু শ্ব' চিম্পেথি, সহানুভূতি দেখুৱাবলৈ তেওঁলোকে ভয় কৰিছিল, ফৰ এডভকেটছ অফ হোম ৰুল, যিবিলাক মানুহে স্বৰাজৰ দাবী কৰিছিল, স্বাধীনতাৰ দাবী কৰিছিল, সেই মানুহবিলাকৰ প্ৰতি সহানুভূতি দেখুৱাবলৈ সৰু সৰু ঠাইবিলাকত ভাৰতীয় মানুহবিলাকে ভয় কৰিছিল। কিন্তু তৎসত্ত্বেও কি হৈছিল, এজন চৰকাৰী প্ৰফেচাৰ হৈও
প্ৰফেচৰ মালকানীয়ে গান্ধীজীক দুদিনৰ বাবে তেওঁৰ ঘৰত আশ্ৰয় দিছিল আৰু সেইকাৰণে তেওঁ কি বুলি কৈছে গান্ধীজীয়ে সেইটো এটা অসাধাৰণ ঘটনা বুলি তেওঁৰ পিছত উল্লেখ কৰিছিল The news of Gandhi's advent and of the nature of his mission spread quickly through Muzaffarpur and to Champaran. The news of Gandhi's advent শব্দৰ অৰ্থ হৈছে আগমন বা অহা এই গান্ধীজী যে আহিছিল বা গান্ধীজী অহাৰ বাতৰি আগমনৰ বাতৰি আৰু কি হৈছিল এণ্ড অফ দ্য নেচাৰ অফ হিজ মিছন আৰু তেখেতৰ যি নেচাৰ যি ধৰণ তেখেতৰ কামৰ যি ধৰণ এই সকলোবোৰ কথা কি হৈছিল স্প্ৰেড কুইকলি স্প্ৰেড মানে বিয়পি যোৱা খুব সোনকালে বিয়পি পৰিছিল ক'ত থ্ৰু মুজাফৰপুৰ এণ্ড টু চম্পৰণ মুজাফৰপুৰৰ পৰা চম্পৰণলৈকে সেই গোটেই এলেকাটোত কি হৈছিল গান্ধীজী অহাৰ বাতৰি আৰু তেখেতৰ কামৰ ধৰণ সম্পৰ্কে সকলোবোৰ কথা বিয়পি পৰিছিল আৰু তাৰ ফলশ্ৰুতিত কি হ'ল চেয়াৰক্ৰপাৰ্ছ ফ্ৰম চম্পৰণ বিগেন এৰাইভিং অন ফুট এণ্ড বাই কনভেয়েন্স টু চি দেয়াৰ চেম্পিয়ন আৰু তাৰ ফলত কি হ'ল যিসকল চেয়াৰক্ৰপাৰ আছিল ফ্ৰম চম্পৰণৰ যিসকল চেয়াৰক্ৰপাৰ আছিল খেতিয়ক আছিল তেওঁলোকে কি কৰিলে বিগেন এৰাইভিং অন ফুট এণ্ড বাই কনভেয়েন্স ফুট মানে হৈছে গম পাইছে খোজকাঢ়ি অহা যে খেতিয়কসকলে কি কৰিলে কোনোবাই খোজকাঢ়ি আৰু বা কোনোবাই কনভেয়েন্স মানে হৈছে বাহন কোনোবাই খোজকাঢ়ি আহিছে বা কোনোবাই গাড়ী ঘোঁৰা যি পাইছে তেওঁলোক তাতে উঠি তেওঁলোক আহিবলৈ আৰম্ভ কৰিলে ক'লৈ টু চি দেয়াৰ চেম্পিয়ন তেওঁলোকৰ চেম্পিয়নক তেওঁলোকৰ নেতাগৰাকীক অৰ্থাৎ গান্ধীজীক চাবৰ বাবে তেওঁলোকে সকলো গান্ধীজী অহাৰ বাতৰি পোৱাৰ লগে লগে সকলো খেতিয়কে চম্পৰণৰ পৰা কোনোবা খোজকাঢ়ি বা কোনোবা গাড়ী ঘোঁৰাত উঠি আহিবলৈ ধৰিলে গান্ধীজীক এবাৰ চাবৰ বাবে মুজাফৰপুৰ লয়াৰ্ছ কল্ড অন গান্ধী টু ব্ৰিফ হিম আৰু মুজাফৰপুৰ যিসকল লয়াৰ আছিল উকিল আছিল লয়াৰ মানে হৈছে উকিল কল্ড অন গান্ধী কলত মানে হৈছে সাক্ষাৎ কৰা যে মুজাফৰপুৰৰ উকিলসকলে গান্ধীজীক সাক্ষাৎ কৰিছিল কিয় তো ব্ৰিফ হিম তেওঁলোকে গান্ধীজীক ব্ৰিফিং কৰিব বিচাৰিছিল সবিশেষ জনাব বিচাৰিছিল কিয়নো দে ফ্ৰিকুৱেণ্টলি ৰিপ্ৰেজেণ্টেড পিজেণ্ট গ্ৰুপছ ইন কোৰ্ট কাৰণ কোৰ্টত এই উকিলসকলে কি কৰে ফ্ৰিকুৱেণ্টলি সঘনে ৰিপ্ৰেজেণ্ট দ্য পিজেণ্ট গ্ৰুপছ পিজেণ্ট মানেতো কৈছোঁ আগতে খেতিয়ক নহয় জানো যে খেতিয়কৰ যিসকল গ্ৰুপ আছিল খেতিয়কৰ গ্ৰুপবিলাকৰ বিভিন্ন অভিযোগবিলাক তেওঁলোকে কোৰ্টত কি কৰিছিল ৰিপ্ৰেজেণ্ট কৰিছিল প্ৰতিনিধিত্ব কৰিছিল বা ওকালতি কৰিছিল দে ট'ল্ড হিম এবাউট দেয়াৰ কেছেছ আৰু এই উকিলসকলে কি কৰিছিল গান্ধীজীক এই খেতিয়কসকলে আদালতত ৰুজু কৰা বিভিন্ন গোচৰ সম্পৰ্কে কৈছিল আৰু লগতে কি বুলি কৈছিল এণ্ড ৰিপৰ্টেড দ্য চাইজ অফ দেয়াৰ ফি আৰু লগতে তেওঁ গান্ধীজীক তেওঁলোকে এই কথাও জনাইছিল যে সেই গোচৰবিলাকক যে তেওঁলোকে কোৰ্টত ওকালতি কৰে তাৰ বিনিময়ত তেওঁলোকে কিমান ফিজ লয় বা কিমান পইচা লয় গান্ধী চিটেড দ্য লয়াৰ্ছ ফৰ কালেক্টিং বিগ ফি ফ্ৰম দ্য চেয়াৰক্ৰপাৰ্ছ গান্ধীজী চিটেড মানে হৈছে গালি দিয়া বা ককৰ্থনা কৰা গান্ধীয়ে চিটেড দ্য লয়াৰ্ছ গান্ধীজীয়ে গালি দিছিল কাক গালি দিছিল উকিলবিলাকক গালি দিছিল কিয় ফৰ কালেক্টিং বিগ ফি ফ্ৰম দ্য চেয়াৰক্ৰপাৰবিলাকৰ পৰা খেতিয়কবিলাকৰ পৰা ইমান ডাঙৰ ডাঙৰ ফিজ লোৱাৰ কাৰণে বেছিকৈ পইচা লোৱাৰ কাৰণে কি হৈছিল গান্ধীজীয়ে উকিলবিলাকক গালি দিছিল হি ছেইড তাৰপিছত গান্ধীয়ে কৈছিল আই হেভ কাম টু দ্য কনক্লুজন যে মই এই সিদ্ধান্তটো লৈ আহিলোঁ কি সিদ্ধান্ত লৈ আহিলোঁ ডেট উই শ্বুড ষ্টপ গয়িং টু ল' কোৰ্টছ যে আমি কি কৰিব লাগিব উই শ্বুড ষ্টপ গয়িং টু ল' কোৰ্টছ যে আমি কোৰ্ট মানেতো গম পাইছে আদালত যে আমি আদালতলৈ যোৱাটো বন্ধ কৰিব লাগিব এই যিসকল সম্পূৰ্ণ নিষ্পেষিত খেতিয়ক আছে তেওঁলোকে কি কৰিব লাগিব আদালতলৈ যোৱাটো বন্ধ কৰিব লাগিব টেকিং সাচ কেছেছ টু দ্য কোৰ্টছ ডাজ লিটিল গুড টেকিং সাচ কেছেছ টু দ্য কোৰ্ট এনেধৰণৰ কেছবিলাক কোৰ্টলৈ লৈ গৈ পেলাই কি হয় আদালতলৈ নি ডাজ লিটিল গুড বৰ বেছি ভাল একো নহয় বৰ বেছি লাভ নহয় where the peasants are so crushed য'ত কি হয় দ্য পিজেণ্টছ আৰ চ' ক্ৰাষ্ট য'ত খেতিয়কবিলাক কি হয় চ' ক্ৰাষ্ট তেওঁলোক ইমান বেছি ক্ৰাষ্ট হয় নিষ্পেষিত হয় শোষিত হয় আৰু কি হয় ফিয়াৰ ষ্ট্ৰাইকেন ফিয়াৰটো মানে গম পাইছা ভয় আৰু য'ত কি হয় খেতিয়কবিলাক খুব ফিয়াৰ ষ্ট্ৰাইকেন হৈ থাকে তাৰমানে তেওঁলোক ভীতিগ্ৰস্ত হৈ থাকে কাৰণ খেতিয়কবিলাক নিষ্পেষিত আছিল তেওঁলোক শোষিত আছিল তেওঁলোক দুখীয়া আছিল আৰু সেইকাৰণে সিহঁতে কি কৰিছিল ভয় কৰিছিল কাক ভয় কৰিছিল চৰকাৰক ভয় কৰিছিল ব্ৰিটিছক ভয় কৰিছিল নহয় জানো গতিকে খেতিয়কবিলাক যেতিয়া নিষ্পেষিত হৈ থাকিব ইমান বেছিকৈ খেতিয়কবিলাক যেতিয়া ইমান ভীতিগ্ৰস্ত হৈ থাকিব তেতিয়া কি হ'ব ল' কোৰ্টছ আৰ ইউজলেছ তেতিয়া আৰু কোৰ্টৰ একো কাম নাই কোৰ্টে এইবিলাক মানুহক সহায় কৰিব নোৱাৰে দ্য ৰিয়েল ৰিলিফ ফৰ দেম ইজ টু বি ফ্ৰী ফ্ৰম ফিয়াৰ তেওঁলোকৰ বাবে তেওঁলোকে যদি সঁচাকৈ মুক্ত হ'ব বিচাৰিছে ফ্ৰী হ'ব বিচাৰিছে ৰিলিফ পাব বিচাৰিছে তেনেহ'লে তেওঁলোকৰ এটাই উপায় আছে সেইটো হৈছে কি টু বি ফ্ৰী ফ্ৰম ফিয়াৰ মানে হৈছে ভয় তেওঁলোকে প্ৰথমতে ভয়ৰ পৰা মুক্ত হ'ব লাগিব তেওঁলোক নিৰ্ভীক হ'ব লাগিব আৰু যেতিয়া তেওঁলোকে ভয়ৰ পৰা মুক্ত হ'ব পাৰিব তেতিয়াহে তেওঁলোকে এই যন্ত্ৰণৰ পৰা মুক্তি পাব Most of the arable land in the Champaran district was divided into large estates
কি হৈছিল most of the arable land মানে হৈছে কৃষিযোগ্য মাটি বা খেতি কৰিব পৰা মাটি অৰ্থাৎ যিবোৰ মাটি খেতি কৰিব পৰা আছিল তাৰ অধিকাংশ মাটিয়ে চম্পাৰণ জিলাত কি হৈছিল was divided ভাগ কৰা হৈছিল into large estate মানে হৈছে জমিদাৰী large মানে হৈছে ডাঙৰ যে সেই মাটিবোৰ কি কৰা হৈছিল বৃহৎ জমিদাৰীত ভাগ কৰা হৈছিল ডিভাইড কৰা হৈছিল আৰু সেই জমিদাৰীবোৰৰ মালিক কোন আছিল owned by Englishmen আৰু সেই জমিদাৰীবোৰৰ মালিক আছিল ইংলিছমেন ব্ৰিটিছ সকল এণ্ড ৱৰ্কড বাই ইণ্ডিয়ান টেনেণ্টছ আৰু সেই মাটিবোৰত কোনে খেতি কৰিছিল ইণ্ডিয়ান টেনেণ্টছ ভাৰতীয় ৰায়তসকলে খেতি কৰিছিল টেনেণ্ট মানে হৈছে ৰায়ত সেই শ্ৰেণীৰ লোকক কোৱা হয় যিসকল লোকে পথাৰত খেতি কৰে কিন্তু তেওঁলোক মাটিৰ মালিক নহয় মাটিৰ মালিক হৈছে জমিদাৰসকল আৰু তেওঁলোকে সেই জমিদাৰৰ মাটিত খেতি কৰে আৰু খেতিৰ পিছত যিখিনি ফচল পোৱা যায় সেই ফচলখিনি অধিকাংশ জমিদাৰ বা মালিকক ঘূৰাই দিবলগীয়া হয় গতিকে The chief commercial crop was indigo আৰু তাত কি আছিল chief মুখ্য কমাৰ্চিয়েল ক্ৰপ মানে হৈছে শস্য ইয়াত মুখ্য বাণিজ্যিক শস্য কি আছিল ইণ্ডিগো মানে হৈছে নীল আমি কাপোৰত যে নীল দিওঁ সেই নীলটোৰ কথা কোৱা হৈছে যে ইয়াত আটাইতকৈ বেছি বাণিজ্যিক শস্য আছিল নীল বা ইণ্ডিগো The landlords compelled all tenants আৰু এই landlord মানে হৈছে মাটিৰ মালিকে কি কৰে জমিদাৰসকলে কি কৰে compelled বাধ্য কৰে all tenants to plant 3/20 of or 15% of their holding with indigo and surrender the entire indigo harvest as rent আৰু কি হৈছিল এই লেণ্ডলৰ্ড বিলাকে খেতিসকলক কম্পেল কৰে বাধ্য কৰে কি বুলি বাধ্য কৰে to plant 3/20 or 50% 20 ভাগৰ 3 অংশ বা 15% মাটিত কি কৰিব লাগে তেওঁলোকে অফ देयर হোল্ডিংছ উইথ ইণ্ডিগো তেওঁলোকে তাত ইণ্ডিগো খেতি কৰিব লাগে নীলৰ খেতি কৰিব লাগে এণ্ড সাৰেণ্ডাৰ দা এন্টায়াৰ ইণ্ডিগো আৰু কি কৰিব লাগে সাৰেণ্ডাৰ কৰি দিব লাগে গটাই দিব লাগে কি গটাব লাগে এটা এন্টায়াৰ ইণ্ডিগো এই 15% মাটিত যে তেওঁলোকে ইণ্ডিগো খেতি কৰে নীলৰ খেতি কৰে সেই গোটেই নীলখিনি খেতি কৰাৰ পিছত সেই গোটেই ফচলখিনি কি কৰিব লাগে তেওঁলোকে ইণ্ডিগোজ হাৰভেষ্ট এজ ৰেণ্ট মানে হৈছে ভাড়া তেওঁলোকে সেই যে 15% মাটিত নীলৰ খেতি কৰে সেই গোটেই নীলখিনি মাটিৰ ভাড়া হিচাপে তেওঁলোকে মালিকক দি দিবলগীয়া হয় তাৰ পৰা এটা অংশ খেতিয়কে নিজৰ কৰি ল'বলৈ নাপায় দিস ওয়াজ ডান বাই লং টাৰ্ম কন্ট্ৰাক্ট আৰু এই যে যিটো ব্যৱস্থা বা বন্দোবস্তি এইটো এটা দীঘলীয়া চুক্তি অনুসৰি কৰা হয় Presently, the landlords learned that Germany had developed synthetic indigo. Presently, আৰু এতিয়া কি হ'ল the landlords learned এই landlord বিলাকে মাটিৰ মালিক বিলাকে গম পালে that Germany had developed synthetic indigo. তেওঁলোকে এতিয়া এইমাত্ৰ গম পালে বা তেওঁলোকে এতিয়া জানিব পাৰিছে যে জাৰ্মানীয়ে কি ডেভেলপ কৰিছে সিনথেটিক ইণ্ডিগো সিনথেটিক মানে হৈছে কৃত্ৰিম আগতে তো খেতি কৰি পেলাই নীল উৎপাদন কৰা হৈছিল আৰু এটা জাৰ্মানী এটা নতুন টেকনলজি আৰম্ভ কৰিলে সেইমতে কি হৈছিল কৃত্ৰিমভাৱে নীল উৎপাদন কৰিব পাৰি Thereupon, obtained agreements from the sharecroppers to pay them compensation for being released from the 15% arrangement. আৰু যেতিয়া তেওঁলোকে গম পালে যে নীল খেতিৰ প্ৰয়োজন নাই কাৰণ অলৰেডি জাৰ্মানী এটা টেকনলজি ডেভেলপ কৰিছে সেইমতে নীলৰ কি হয় কৃত্ৰিমভাৱে উৎপাদন কৰিব পাৰি আৰু যেতিয়া তেওঁলোকে এই কথাটো গম পালে যে নীল খেতি কৰি নীল বজাৰত বিক্ৰী নহয় তেওঁলোকে কি কৰিলে দেয়াৰ আপন সেইকাৰণে তেওঁলোকে কি কৰিলে অবটেইনড এগ্ৰিমেণ্ট তেওঁলোকে এখন এগ্ৰিমেণ্ট কৰিলে মানে এখন চুক্তি কৰিলে কাৰ্গত চুক্তি কৰিলে ফ্ৰম দ্য শ্বেয়াৰ ক্ৰপাৰ্ছ তেওঁলোকে এখন চুক্তি আদায় কৰি ল'লে খেতিয়কসকলৰ পৰা কাৰণ খেতিয়কসকলেতো জনা নাছিলে এই ৰাজনীতিৰ কথা গতিকে তেওঁলোকে এখন চুক্তি আদায় কৰি ল'লে চুক্তিখন কি আছিলে টু পে দেম কম্পেনচেশ্যন ফৰ বিং ৰিলিজড আৰু টু পে দেম কম্পেনচেশ্যন মানে হৈছে ক্ষতিপূৰণ তেওঁলোকে এটা নতুন এগ্ৰিমেণ্ট কৰিলে খেতিয়কসকলৰ লগত এই এগ্ৰিমেণ্ট মতে কি আছিল যে খেতিয়কসকলে মাটিৰ মালিকক কম্পেনচেশ্যন দিব ক্ষতিপূৰণ প্ৰদান কৰিব কি কাৰণে ফৰ বিং ৰিলিজড ফ্ৰম দ্য 15% এৰেঞ্জমেণ্ট এই যে 15% মাটিত নীল খেতি কৰিব লাগে এই ধৰণৰ যি এটা এগ্ৰিমেণ্ট আছিল সেই এগ্ৰিমেণ্টৰ পৰা ৰিলিজ কৰিবৰ কাৰণে মুকলি কৰি দিয়াৰ কাৰণে তেওঁলোকে কি কৰিব লাগিব মালিকক তেওঁলোকে ক্ষতিপূৰণ প্ৰদান কৰিব এই ধৰণৰ এটা এগ্ৰিমেণ্ট মাটিৰ মালিক আৰু মাটিৰ মালিকসকলে খেতিয়কসকলৰ পৰা উলিয়াই লৈছিল দ্য শ্বেয়াৰ ক্ৰপিং এৰেঞ্জমেণ্ট ৱাজ ইৰিকছাম টু দ্য পিজেণ্টছ খেতিয়কসকলৰ বাবে কি আছিল এই যিটো শ্বেয়াৰ ক্ৰপিং এৰেঞ্জমেণ্ট এই শ্বেয়াৰ ক্ৰপিঙৰ যি ব্যৱস্থা আছিল সেই ব্যৱস্থাটো কি আছিল ইৰিকছাম মানে আছিল বিৰক্তিকৰ এটা অশান্তিকৰ ব্যৱস্থা আছিল এণ্ড মেনি চাইণ্ড উইলিংলি আৰু সেইকাৰণে কি হৈছিল বহু কৃষকে ইচ্ছাকৃতভাৱে উইলিংলি তেওঁলোকে কি কৰিছিল চহী কৰি দিছিল দ'জ হু ৰেজিষ্টেড আৰু ইয়াৰে যিসকল কি কৰিছিল ৰেজিষ্ট কৰিছিল প্ৰতিবাদ কৰিছিল বা বিৰুদ্ধাচৰণ কৰিছিল এংগেজড লয়াৰ্ছ সিহঁতে উকিল
লগালে, অৰ্থাৎ তেওঁলোক আদালতৰ দ্বাৰস্থ হ'ল। আৰু যেতিয়া তেওঁলোক আদালতৰ দ্বাৰস্থ হ'ল তেতিয়া কি হ'ল, দ্য লেণ্ডলৰ্ডছ হায়াৰ্ড ঠগছ, তেতিয়া মাটিৰ মালিকবিলাকে কিছুমান ঠগ বা কিছুমান প্ৰবঞ্চকক হায়াৰ কৰি আনিলে। কি কাৰণে? যাতে এই পঢ়া শুনা নোহোৱা সাধাৰণ চহা অশিক্ষিত খেতিয়কসকলক যাতে কি কৰিব পাৰে, সেই প্ৰবঞ্চকসকলে ঠগসকলে বিভিন্ন চলাহী কথাৰে আগুৱা ভাৰি লেণ্ডলৰ্ডসকলৰ উদ্দেশ্য সিদ্ধি কৰিব পাৰে। মিন হোৱাইল ইতিমধ্যে কি হ'ল, দ্য ইনফৰমেশ্যন এবাউট চিনথেটিক ইণ্ডিগ' ৰিচ দ্য ইলিটাৰেট পিজেন্স হু হেড চাইন্ড। আৰু ইতিমধ্যে কি হ'ল, দ্য ইনফৰমেশ্যন এবাউট চিনথেটিক ইণ্ডিগ', এই যে জাৰ্মানীত যে কৃত্ৰিমভাৱে নীল উৎপাদন কৰা হ'ব, এই বাতৰিটো কি হ'ল, ৰিচ দ্য ইলিটাৰেট পিজেন্স হু হেড চাইন্ড, সেই খবৰটো গৈ ৰিচ পালেগৈ, কাৰো ওচৰত পালেগৈ, দ্য ইলিটাৰেট পিজেন্স, যিসকল পঢ়া শুনা নোহোৱা খেতিয়কসকলেও সেই খবৰটো গম পালে যে জাৰ্মানীত কৃত্ৰিমভাৱে নীল উৎপাদন কৰা হৈছে, গতিকে নীল খেতিৰ প্ৰয়োজন নাই। হু হেড চাইন্ড, কিন্তু তেওঁলোকে ইতিমধ্যে চুক্তিত স্বাক্ষৰ কৰিছিল। কোনখন চুক্তিত? এই যে ক্ষতিপূৰণ দিম বুলি পেলাই যিখন চুক্তি কৰা হৈছিল নতুনকৈ, সেইখন চুক্তিত তেওঁলোকে স্বাক্ষৰ কৰিছিল। এণ্ড দে ৱান্টেড দেয়াৰ মানি বেক। আৰু যেতিয়া তেওঁলোকে গম পালে যে এই গোটেই এটা প্ৰবঞ্চনা আছে, তেওঁলোকক ঠগা হ'ল, মানে প্ৰবঞ্চনা কৰি এখন চুক্তি কৰা হৈছে, গতিকে তেওঁলোকে কি কৰিবলৈ ল'লে যে যিটো পইচা তেওঁলোকে দিছিল লেণ্ডলৰ্ডবিলাকক, সেই পইচাটো তেওঁলোকে ঘূৰাই খুজিবলৈ মানে বিচাৰিবলৈ আৰম্ভ কৰিলে। এট দিছ পইণ্ট গান্ধী এৰাইভ ইন চম্পৰণ। আৰু এনেকুৱা এটা সময়তে কি হৈছিল, সেই মুহূৰ্ততে চম্পৰণত গৈ কোন উপস্থিত হ'ল? মহাত্মা গান্ধী। হি বিগেন বাই ট্ৰাইং টু গেট ফেক্টছ। আৰু চম্পৰণত উপস্থিত হৈ গান্ধীজীয়ে প্ৰথমতে কি কৰিলে? হি বিগেন বাই ট্ৰাইং টু গেট দ্য ফেক্টছ। ফেক্ট মানে হৈছে যিটো আচল কথা। গান্ধীজীয়ে গৈ তাত প্ৰথমতে কি কৰিলে, যে আচলতে কি হৈ আছে সেই কথাখিনি তেওঁ জানিবলৈ আৰম্ভ কৰিলে। ফাৰ্ষ্ট হি ভিজিটেড দ্য ছেক্ৰেটাৰী অফ দ্য ব্ৰিটিছ লেণ্ডলৰ্ডছ এছ'চিয়েশ্যন। আৰু তেওঁ প্ৰথমতে কি কৰিলে? ভিজিট কৰিলে। কাক ভিজিট কৰা মানে সাক্ষাৎ কৰা। তেওঁ প্ৰথমতে গৈ কাক সাক্ষাৎ কৰিলে? দ্য ছেক্ৰেটাৰী অফ দ্য ব্ৰিটিছ লেণ্ডলৰ্ড এছ'চিয়েশ্যন। ব্ৰিটিছ লেণ্ডলৰ্ড এছ'চিয়েশ্যন যিটো আছিলে, সেই তাৰ ছেক্ৰেটাৰীজনক, সচিবক বা সম্পাদকজনক গৈ মহাত্মা গান্ধীয়ে সাক্ষাৎ কৰিলে। দ্য ছেক্ৰেটাৰী ট'ল্ড হিম ডেট দে কুড গিভ ন' ইনফৰমেশ্যন টু এন আউটছাইডাৰ। আৰু যেতিয়া গান্ধীজীয়ে এই শ্বেয়াৰ ক্ৰপিং ব্যৱস্থাটোৰ কথা, নীল খেতিৰ লৈ পেলাই যি এগ্ৰিমেণ্টৰ কথা, এইবিলাক কথা তেওঁ জানিব বিচাৰিলে, তেতিয়া সেই সচিবজনে বা ছেক্ৰেটাৰীজনে তেখেতক কি বুলি ক'লে? ট'ল্ড হিম ডেট দে কুড গিভ ন' ইনফৰমেশ্যন টু এন আউটছাইডাৰ। আউটছাইডাৰ মানে হৈছে বহিৰাগত। তেতিয়া সেই বিষয়াজনে গান্ধীজীক ক'লে যে তেওঁ কোনো বহিৰাগত মানুহক, বাহিৰৰ কোনো মানুহক এই সন্দৰ্ভত কোনো ইনফৰমেশ্যন বা তথ্য তেওঁ দিব নোৱাৰে। গান্ধী এনচাৰ্ড ডেট হি ৱাজ ন' আউটছাইডাৰ। আৰু যেতিয়া তেখেতক আউটছাইডাৰ বুলি ক'লে, বাহিৰৰ মানুহ বুলি ক'লে, বহিৰাগত বুলি ক'লে ব্ৰিটিছ বিষয়াজনে, তেতিয়া গান্ধীয়ে প্ৰতিবাদ কৰিলে। আৰু তেওঁ কি বুলি ক'লে? গান্ধীজীয়ে এনচাৰ্ড, গান্ধীজীয়ে উত্তৰ দিলে ডেট হি ৱাজ নট আউটছাইডাৰ, যে তেখেত কোনো আউটছাইডাৰ নহয়, তেওঁ বহিৰাগত নহয়। কাৰণ ভাৰতৰ মাটিত এজন ভাৰতীয় কেতিয়াও বহিৰাগত হ'ব নোৱাৰে। গতিকে সেইটো দৃষ্টিভংগীৰ গান্ধীয়ে কি বুলি ক'লে, যে ব্ৰিটিছ বিষয়াজনক জনাই দিলে যে তেওঁ কি নহয়? বহিৰাগত নহয়। ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰিব বিচাৰিছোঁ, কাৰণ ইতিমধ্যে যথেষ্ট দীঘল হৈ গৈছে। আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি ইয়াৰ বাকী থকা অংশখিনি আমি আলোচনা কৰিম। আৰু ইয়াৰ আগৰ যিখিনি আলোচনা আছিল, ইয়াৰ প্ৰথমটো ভিডিঅ' যিসকলে পোৱা নাই তেওঁলোকৰ বাবে ডেছক্ৰিপশ্যনত লিংকটো দি দিয়া আছে, তোমালোকে চাই ল'ব পাৰিবা। আৰু দ্বিতীয় এটা কথা কি, কোনোবাই মোক মেছেজ দি আছে বা কোনোবাই কমেণ্টো কৰিছে যে তেওঁলোকে প্ৰশ্ন উত্তৰ লাগে বুলি কৈছে। আৰু যদি প্ৰশ্ন উত্তৰ আলোচনা কৰিবলগীয়া হয়, সেইখিনি আমি কৰি ল'ম। মই ভাবিছোঁ প্ৰথমতে আমি পাঠভিত্তিক আলোচনাটো শেষ কৰি ল'ম, আৰু 2-3টা ভিডিঅ'টো এইটো শেষ হৈ যাব। তাৰপিছতে আমি যিমান প্ৰশ্ন আছে ইয়াত, সেই গোটেই প্ৰশ্নখিনি আমি আলোচনা কৰি পেলাম। আৰু এই যিবিলাক ভিডিঅ'বিলাক আছে, ভিডিঅ'বিলাক তোমালোকৰ কাৰণে মই ইম্পৰ্টেণ্ট বুলি ভাবিছোঁ পৰীক্ষাৰ বাবে। আৰু এইবিলাক কণ্টিনিউ পাই থাকিবৰ কাৰণে চেনেলটো হেনো ছাবস্ক্ৰাইব কৰি দিলে ভাল হয়। গতিকে যদি তোমালোকৰ অসুবিধা নহয়, এইটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰা। আৰু মূল পাঠটো তোমালোকে পঢ়িবা, কাৰণ মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই, যাতে তোমালোকে মূল পাঠটো পঢ়ি বুজি পাব পাৰা। ঠিক আছে? আৰু খুব সোনকালে আমি পৰৱৰ্তী ভিডিঅ'লৈ আহি আছোঁ, আমি লগ পাম। তেতিয়ালৈকে থেংক ইউ।